নমস্কাৰ ছাৰ বাইদেউসকল ৰাজ্য চৰকাৰৰ অধীনত লাখ লাখ চৰকাৰী কৰ্মচাৰীসকলৰ কাৰণে এক বিশেষ শেহতীয়া খবৰ য'ত চৰকাৰী কৰ্মচাৰীসকলে আপোনাৰ ছুটি ল'ব নোৱাৰিব হয় ছাৰ বাইদেউসকল ইয়াতে আপোনাৰ কোৱা হৈছে যে আপোনাৰ কৰ্মচাৰীসকলে আপোনাৰ যি ষ্টাফ আছে অফিচিয়েল ষ্টাফ আদাৰ ষ্টাফ তেখেতসকলে কোনো ধৰণৰ আপোনাৰ আদেশ নোলোৱাকৈ পাৰ্মিশন নোলোৱাকৈ তেওঁলোকৰ নিজৰ কৰ্মস্থলী এৰিব নোৱাৰিব কিয়নো সন্মুখত আপোনাৰ লোকসভা নিৰ্বাচন আছে আৰু সেয়েহে লোকসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি কৰ্মচাৰীসকলে তেওঁলোকে নিজৰ নিজৰ ঠাইত নিজৰ নিজৰ কৰ্মক্ষেত্ৰত নিজৰ নিজৰ কৰ্মক্ষেত্ৰৰ জিলাত তেখেতসকলে থাকিব লাগিব কিয়নো বহুতো কৰ্মচাৰী তেওঁলোকে নিজৰ জিলাৰ পৰা আন জিলাত কৰ্মৰত সেয়েহে তেওঁলোকে আপোনাৰ বিভাগীয় কৰ্তৃপক্ষৰ আপোনাৰ ছুটি নোলোৱাকৈ তেওঁলোকে আপোনাৰ যাব নোৱাৰিব তাৰমানে কৰ্মচাৰীসকলে তেওঁলোকৰ কৰ্মক্ষেত্ৰত জিলাতে থাকিব লাগিব আৰু নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি এই জাননীখন প্ৰশাস পাইছে আনহাতে আপোনালোকে যদিহে কিবা আৰ্জেণ্ট হয় জৰুৰী হয় তেনেহ'লে আপোনালোকৰ নিজৰ নিজৰ বিভাগীয় কৰ্তৃপক্ষৰ পৰা আপোনালোকে পাৰ্মিশ্যন লৈহে আপোনালোকে যাব পাৰিব আৰু এই ন'টিছখন প্ৰকাশ পোৱাত আমি লৈ আহিলোঁ ভিডিঅ'টো নিশ্চয় এটা লাইক দিব আনহাতে কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ ওপৰত প্ৰতিষ্ঠিত একমাত্ৰ ইউটিউব চেনেলটো যদিহে ছাবস্ক্ৰাইব কৰে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো চাবলৈ ধন্যবাদ